হলিউডৰ সৰ্ববৃহৎ অনুষ্ঠান গোল্ডেন গ্লোব বঁটা 2024 চাৰিটাকৈ শিতানত বঁটা লাভ অপেনহেইমাৰৰ শ্ৰেষ্ঠ মূল ছবিৰ সন্মান লাভ কৰে অপেনহেইমাৰে শ্ৰেষ্ঠ পৰিচালকৰ বঁটা লাভ কৰিবলৈ সক্ষম হয় অপেনহেইমাৰৰ পৰিচালক ক্ৰিষ্টোফাৰ নোলানে বিদেশী ভাষাৰ চিনেমাৰ শিতানত পুৰস্কাৰ লাভ এনাটমি অৱ এ ফল ছবিখনৰ একেখন ছবিয়ে লাভ কৰে শ্ৰেষ্ঠ চিত্ৰনাট্যৰ সন্মান শ্ৰেষ্ঠ সহ অভিনেতাৰ বঁটা লাভ কৰে ৰবাৰ্ট ডাউনি জুনিয়ৰে হলিউডৰ ছবি আৰু টেলিভিশ্যনৰ বিভিন্ন শিতানত আগবঢ়োৱা হৈছে বঁটাসমূহ সৰ্বাধিক নমিনেশ্যন লাভ কৰা ছবি হিচাপে বিবেচিত হয় বাৰ্বি আৰু ছাকচেছন নামৰ ছবি দুখন দুয়োখন ছবিয়ে মনোনয়ন লাভ কৰিছিল নটাকৈ শাখাত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰে চিলিয়ান মাৰ্ফিয়ে ড্ৰামা উইনাৰ ছবিৰ বাবে এই সন্মান লাভ কৰে অভিনেতাগৰাকীয়ে একেখন ছবিত অভিনয় কৰা লিলি গ্লেডষ্টনে লাভ কৰে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান মিউজিকেল আৰু কমেডী শিতানত শ্ৰেষ্ঠ ছবিৰ সন্মান লাভ কৰে পোৰ থিংছৰ কাহিনী শিতানত শ্ৰেষ্ঠ অভিনেতা আৰু অভিনেত্ৰীৰ সন্মান লাভ কৰে অপেনহেইমাৰৰ ছবিৰ বাবে চিলিয়ন মৰ্ফি আৰু কিলাৰ অৱ দ্য ফ্লাৱাৰ মুন ছবিৰ বাবে লিলি গ্লেডষ্টনলৈ আৰু মিউজিকেলৰ কমেডী শিতানত শ্ৰেষ্ঠ অভিনেতা আৰু অভিনেত্ৰীৰ সন্মান লাভ কৰে দ্য হোল্ড অভাৰ ছবিৰ বাবে অভিনেতা পল গিয়ামাত্ৰি আৰু পোৰ থিংছৰ বাবে অভিনেতা এমা ষ্টোনে শ্ৰেষ্ঠ পৰিচালকৰ সন্মান লাভ কৰে অপেনহেইমাৰৰ পৰিচালক ক্ৰিষ্টোফাৰ নোলানে